যে সময় ভিন্ন প্রান্তত সমষ্টি পুনৰ নিৰ্ধাৰণৰ খসৰা বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে সেই সময়ত কিন্তু শিবসাগৰত আনন্দৰ বন্যা বৈছে শিবসাগৰৰ ৰুদ্ৰসিংহ পঞ্চায়তত দেখিবলে পোৱা গৈছে আবতৰীয়া দীপাৱলী অনুসূচিত জাতি ছাত্ৰ সন্থাই ফটকা ফুটাই প্ৰকাশ কৰিছে আনন্দ উৎসাহ অনুসূচিত জাতিৰ বাবে সংৰক্ষিত সমষ্টিৰ সংখ্যা আৰু এটা বৃদ্ধি কৰাৰ ফটকা ফুটাই নিৰ্বাচন আয়োগৰ প্ৰতি ধন্যবাদ জ্ঞাপন কৰিছে অনুসূচিত জাতি ছাত্ৰ সন্থা আমি দেখুৱাইছো যেতিয়া পা নির্বাচনী সিস্টেম ব্যবস্থা আরম্ভ হল যেতিয়া পা ভারতের সংবিধানের নির্বাচন ব্যবস্থা আরম্ভ হল যেতিয়া পা আপনার 126 সমষ্টি যেতিয়া বিধায়কর সমষ্টি যেতিয়া নির্ধারণ হয়েছিল তেতিয়া অনুসূচিত জাতিয়ে সংবিধানের নিয়ম অনুযায়ী সংরক্ষিত পদের এটা পা কিন্তু বঞ্চিত হয়েছিল এতিয়া বর্তমান সময় ভারতের নির্বাচনী আয়োগে যেতিয়া নির্বাচনী সমষ্টি পুনর নির্ধারণ করলে তারপর কিন্তু অনুসূচিত জাতি যে প্রাপ্যর বঞ্চিত হয়েছিল এটা সমষ্টি কিন্তু পুনর নির্ধারণ করলে তার কারণে আমি ভারতের নির্বাচনী আয়োগক আমি শিবসাগর জেলা অনুসূচিত জাতি ছাত্র সন্থার আমি ধন্যবাদ জানাইছো সংরক্ষণ ব্যবস্থাটা সংবিধানক যাতে অমান্য নকি সংবিধানত পেখেলোকে কিবা করে পিনে সম্মান জানাই যে আমাক পদ দিলে সংরক্ষিত পদ বৃদ্ধি করলে তার কারণে আমি কিবা নির্বাচনী আয়োগক আমি ধন্যবাদ জানাইছো সমষ্টি পুনৰ নিৰ্ধাৰণৰ খসৰাক জাতি ধ্বংসী আখ্যা বিধায়ক অখিল গগৈ বিজেপিৰ ব্লু প্ৰিণ্ট মতে ভাৰতীয় নিৰ্বাচন আয়োগ চলিছে বুলি অভিযোগ বিধায়ক অখিলৰ খিলঞ্জীয়াৰ বাবে নহয় বিজেপিৰ বাবে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰা হৈছে বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে শিৱসাগৰৰ বিধায়কগৰাকীয়ে লগতে অসমৰ ৰাজনীতিক সাম্প্ৰদায়িক কৰি বিজেপিয়ে আজমল বাহিনী সুৰক্ষিত কৰা বুলিও বিস্ফোৰক মন্তব্য আগবঢ়ালে বিধায়ক অখিল গগৈ অনুভৱ হৈছে যে ইলেকশ্যন কমিশন অফ ইণ্ডিয়াৰ স্বতন্ত্ৰতা 100% লোপ পালে ইলেকশ্যন কমিশন অফ ইণ্ডিয়াই বিজেপিৰ ব্লু প্ৰিণ্ট মতে সমষ্টি পুনৰ নিৰ্ধাৰণ সম্পূৰ্ণ কৰিছে যে ইলেকশ্যন কমিশন অফ ইণ্ডিয়া এইটো ইলেকশ্যন কমিশন অফ ইণ্ডিয়া হৈ থকা নাই এইটো বিজেপি কমিশন অফ ইণ্ডিয়া খিলঞ্জীয়া জনগোষ্ঠীৰ নহয় বিজেপিৰ স্বাৰ্থ সুৰক্ষিত কৰিবৰ কাৰণেহে সমষ্টি পুনৰ নিৰ্ধাৰণ যে কৰিছে এই কথাটো এই সমষ্টি পুনৰ নিৰ্ধাৰণ কমিটিৰ যি মানচিত্ৰ যি খচৰা তালিকা আহিছে তাৰ পৰা অনুমান কৰিব পাৰি সমষ্টি পুনৰ্গঠনৰ যি মানচিত্ৰ সেয়া সম্পূৰ্ণৰূপে সাম্প্ৰদায়িক আৰু বৰ্ণগতভাৱে দুখদুষ্ট এটা মানচিত্ৰ জাতিৰ লাভ নাই খিলঞ্জীয়াৰ আধিপত্য নহয় বিজেপিৰ আধিপত্য প্ৰতিষ্ঠা কৰিবৰ কাৰণে ইয়াত ব্যৱস্থা গ্ৰহণ কৰা হৈছে নির্বাচন আয়োগের খসড়াক আদরণি জানাইছে সাংসদ পবিত্র মার্ঘেরিতা ভূপেন বরাই কোয়ার দরে বিজেপির হেঁচাত খসড়া প্রকাশ হওয়া নাই বলে মন্তব্য করেছে বিজেপির সাংসদগুলো ভূপেন বরায় অস্তিত্ব জাহির করবলে এনে মন্তব্য করেছে বলে কটাক্ষ করেছে পবিত্র মার্ঘেরিতায় ভূপেন বরা বা অখিল গগৈ যিমানে বিরোধিতা করলেও এই খসড়াক আদরি লব বলে তাৎপর্যপূর্ণ মন্তব্য করেছে বিজেপি সাংসদগুলো আমার যেসকল ভূমিপুত্র প্রথমে আমি পর্যায়ক্রমে কই যাও প্রথমতে আমার ভূমিপুত্র এস টি সিডল ট্রাইব অনুসূচিত জনজাতি আগতে আছিল 16টা সিট বা 16খন আসন আছিল এতিয়া 19খন আসনলৈ বৃদ্ধি পাইছে দ্বিতীয়তে আমার যে অনুসূচিত জাতি সিডল কাস্ট সিট আছিল আগতে 8খন এতিয়া 9খন হৈছে গতি প্রথম এই দুটা তথ্যতে উমান পোৱা যায় যে নির্বাচন আয়োগের যে তেওঁলোকে যিদৰে খসৰা প্ৰস্তুত কৰিছে তাত আমাৰ খিলঞ্জীয়া ভূমিপুত্ৰসকলৰ আসন বৃদ্ধি পাইছে আৰু কেৱল সেয়াই নহয় যিদৰে ইমান সুন্দৰভাৱে সমবিতৰণ হৈছে বা আসন বৃদ্ধি পাইছে এতিয়া কাৰ্বি আংলঙত আসন বৃদ্ধি পাইছে বি টি এ ডিত আজি 6খনকৈ চিট তাত ৰিজাৰ্ভ হৈছে বা সংৰক্ষিত হৈছে আজি গোৱালপাৰা দুধনৈ বকু ইত্যাদি সমষ্টিত ৰাইজ ৰাজপথলৈ ওলাই আহিছে সমৰ্থন জনায় কাৰণ তাত তেওঁলোক সুৰক্ষিত আজিৰ তাৰিখত এইবাৰৰ খসৰাত ৰঙানদী শ্ৰীশ্ৰী বৰগাঁও ইত্যাদি দুটা সমষ্টি তাত আহোম চুতীয়া বা অন্যান্য সাধাৰণ শ্ৰেণীৰ লোকেও প্ৰতিদ্বন্দ্বিতা কৰিব পাৰিব এইটো এটা খুব এটা উৎসাহদায়ক এক খবৰ আৰু সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ এনেধৰণে যেনেধৰণে এতিয়া মিশ্ৰিত প্ৰতিক্ৰিয়া আহিছে ঠিক তেনেধৰণে বদৰুদ্দিন আজমলে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তেওঁ কৈছে যে সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা তেওঁ নামানে দিল্লীলৈ গৈ নিৰ্বাচন আয়োগক লগ কৰি স্মাৰক পত্ৰ দিব আজমলে বিজেপিৰ স্বাৰ্থত এই সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰস্তুত কৰাৰ অভিযোগ আজি সন্ধিয়া এ আই ডি এফৰ নেতাৰে বৈঠকত বহিব আজমল বিৰোধী ঐক্যৰ বৈঠকতো সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ আলোচনা কৰা হ'ব বুলি মন্তব্য কৰিলে বদৰুদ্দিন আজমলে
এই যে ঘোষণা ওলাইছে এইটো ড্রাফটিং মোৰ সন্দেহ আছে ইলেকশন কমিশন নহয় ইলেকশন কমিশনক হম নিশ্চয় আন্ডাৰত কাম কৰে হান্ড্ৰেড পাৰ্চেণ্ট বিজেপিৰ প্লানিং হিচাপে এই খচাৰ আৰু এইটো এটা কথা ক্লিয়াৰ হৈ গ'ল আমি দেখাৰ পিছত যে ইউ ডি এফ সমগ্ৰৰ পৰা নাই হৈ যাব লাগে কংগ্ৰেছ আৰু বিজেপি মিলি সমৰ্থন কৰিব লাগে কংগ্ৰেছ পক্ষে আপোনালোকে চাব বাৰ পোন্ধৰটা ছিট কংগ্ৰেছৰ পাৰি এইটোৱেই বুজা গ'ল চাহ ইমান দিনৰ পৰা কংগ্ৰেছে যিটো কৈ আছে বোলে এই বিজেপি বি টিম ইউ ডি এফ বিজেপি বি টিম আমি নাম কৰিছোঁ তাৰপৰা এইটো প্ৰুভ হৈ গৈছে বিজেপিৰ বি নহয় বিজেপিৰ এ প্লাছ টিম হ'ল কংগ্ৰেছ এইটো বুজা বুজি সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ এ পি চি চিৰ সভাপতি ভূপেন বৰায়ো প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিজেপিৰ এজেণ্ট হৈ নিৰ্বাচন আয়োগে কাম কৰিছে বুলি অভিযোগ আনিছে ভূপেন বৰাই খচৰাক লৈ কংগ্ৰেছ দলৰ কোনো আপত্তি নাই যদিও খচৰাখন বিজেপিৰ হেঁচাত নিৰ্বাচন আয়োগে ততাতৈয়াকৈ প্ৰকাশ কৰা বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী অনুগামী সাংসদ বিধায়কৰ কথা চিন্তা কৰি খচৰা প্ৰকাশ কৰা হৈছে বুলি মন্তব্য কৰিছে ভূপেন বৰাই এই খচৰাত কোনো খিলঞ্জীয়া সুৰক্ষিত নহয় মই অসমৰ মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাম যে আপুনি কৈছিলে যে দাড়ি কৰ্মা শব্দ বাক্য পৰিৱৰ্তন নকৰাকৈ খিলঞ্জীয়াৰ সুৰক্ষাৰ কাৰণে বিপ্লৱ শৰ্মা প্ৰতিবেদন কাৰ্যকৰী কৰা হ'ব যদি আপুনি সঁচাখচি অৰ্থত অসমৰ খিলঞ্জীয়াৰ পক্ষত আছে যদি আপুনি সঁচাখচি অৰ্থত অসমৰ খিলঞ্জীয়াৰ সুৰক্ষা বিচাৰিছে আপুনি যোৱা দুটা বছৰত বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ প্ৰতিবেদনখনক কাৰ্যকৰী ৰূপ দিবৰ কাৰণে আপুনি কি পদক্ষেপ ল'লে ৰাইজক জনাব আজি মই প্ৰদেশ কংগ্ৰেছৰ সভাপতি হিচাপে দায়িত্ব সহকাৰে কৈছোঁ স্বাধীনোত্তৰ ইতিহাসত অসমত দুটা সমষ্টি অসমৰ সংখ্যালঘু মানে লোকসভাত সিদ্ধান্ত লৈছিলে হিমন্ত বিশ্ব শৰ্মাই খিলঞ্জীয়াৰ কথা কয় খিলঞ্জীয়াৰ কথা কোৱা মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ তত্বাৱধানত তেখেতৰ অনুগত নেতাই বনোৱা এই খচৰা প্ৰস্তাৱ মতে আহি থকা চৌবিছত পাঁচটা সমষ্টিত কংগ্ৰেছে ৱাৰ্ক অভাৰ পাইছে আমি ডিলিমিটেশ্যনক লৈ আপত্তি কৰা নাই কিন্তু তৰুণ গগৈ ডাঙৰীয়াই যেতিয়া ডিলিমিটেশ্যনৰ খচৰা বনাইছিল তৰুণ গগৈ ডাঙৰীয়া মুখ্যমন্ত্ৰী থকাৰ সময়ত যি খচৰা প্ৰস্তুত হৈছিল তাত দুটা সমষ্টিত সংখ্যালঘুৱে নিৰ্ণায়ক ভূমিকা ল'ব পৰা সুযোগ আছিল এতিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ওঠত খিলঞ্জীয়াৰ কথা কয় কাৰ্যক্ষেত্ৰত তিনিটা সমষ্টি লোকসভা তিনিটা সমষ্টি সংখ্যালঘুৱে নিৰ্ণায়ক ভূমিকা ল'ব পাৰিব আৰু দুটা অতিৰিক্ত সমষ্টিত সংখ্যালঘুৱে পৰোক্ষভাৱে নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব আমাৰ অসমৰ ৰাইজে ভোটাধিকাৰ পাব অসমৰ ৰাইজৰ লোকসভা সমষ্টি থাকিব এছেম্বলি সমষ্টি থাকিব ডিলিমিটেশ্যনক লৈ সেইকাৰণে আমি কৈ আছোঁ যে আমি ডিলিমিটেশ্যনৰ বিৰোধিতা কৰা নাই আৰু এই খচৰা মতে যদি ডিলিমিটেশ্যন হয় কান্দিব বিজেপি আৰ এছ এছে হিমন্ত বিশ্ব শৰ্মাইও হাঁহিব কংগ্ৰেছেও হাঁহিব কান্দিব অকল বিজেপি আৰ এছ এছে আৰু ইয়াত অসমীয়া আৰু খিলঞ্জীয়া শব্দ কেৱল ৰাজনৈতিক চাতুৰ্যৰ খাতিৰত যে ব্যৱহাৰ কৰিছে এই কথা ডিলিমিটেশ্যনৰ ড্ৰাফ্টৰ খচৰাত স্পষ্টকৈ ওলাই আছে আৰু ইফালে সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সমষ্টি পুনৰ নিৰ্ধাৰণক আমি সমৰ্থন জনাইছিলোঁ অসমত খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব থকাকৈ সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ব লাগে এই খচৰাখন আমি অধ্যয়ন কৰি আছোঁ সময় আছে হাতত ক'ব লগা হ'লে লিখিতভাৱে ক'ম অসমৰ খিলঞ্জীয়া মানুহৰ হাতত সকলো সুবিধা থকাকৈ সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ব লাগে বুলি মন্তব্য কৰিলে আছুৰ মুখ্য উপদেষ্টাগৰাকীয়ে নিৰ্বাচনী আয়োগে খচৰা সমষ্টি পুনৰ নিৰ্ধাৰণৰ প্ৰকাশ কৰিছে সমষ্টি পুনৰনিৰ্ধাৰণ খচৰা প্ৰকাশ কৰিছে আৰু এই খচৰাখন আমি অধ্যয়ন কৰি আছোঁ আৰু খচৰাখন অধ্যয়ন কৰাৰ পিছত আমি সাময়িকভাৱে টুকুৰা টুকুৰিকৈ বহু কথা আমাৰ চকুত পৰিছে কোন জিলাত কি হৈছে টুকুৰা টুকুৰিকৈ বিভিন্ন কথা আমাৰ চকুত পৰি আছে কিন্তু সাময়িকভাৱে আমি গোটেই কথাটো আমি অধ্যয়ন কৰি আছোঁ আৰু আমাৰ সময়ো আছে কাৰণ 11 জুলাইলৈকে সময় দিছে 11 জুলাইলৈকে আমাৰ কিবা ক'বলগীয়া থাকিলে আমি লিখিতভাৱে জনাব পাৰিম তাৰপিছত আকৌ নিৰ্বাচনী আয়োগ অসমলৈ আহিব তেতিয়াও আমি লগ পাব পাৰিম আমাৰ মতামত জনাব পাৰিম কিন্তু আমাৰ লক্ষ্য আমি আমাৰ একদম স্পষ্ট আছে অসমত সমষ্টি পুনৰ নিৰ্ধাৰণ অসমৰ খিলঞ্জীয়া মানুহৰ অসমত প্ৰভুত্ব থকাকৈ অসমত খিলঞ্জীয়া মানুহৰ হাতত সৰ্বকালৰ কাৰণে নিৰ্ণায়ক অধিকাৰ থকাকৈ হ'ব লাগে সেই লক্ষ্যত আমি অলৰ ওচৰ অটল হৈ আছোঁ
মুম্বাইত অসম জাতীয় পৰিষদৰ নেতৃবৃন্দ শিৱসেনাৰ নেতা উদ্ধৱ থাকৰেৰ সৈতে বৈঠকত বহিব জাতীয় পৰিষদ সমষ্টি পুনৰ নিৰ্ধাৰণ সন্দৰ্ভতো অসমবাসীৰ বিৰোধ সন্দৰ্ভত শিৱসেনাৰে আলোচনা জাতীয় পৰিষদত আৰু সভাপতি লুৰিণজ্যোতি গগৈৰ নেতৃত্বত মুম্বাইত চাৰিজনীয়া এটা দল গৈ উপস্থিত হৈছিল মুম্বাইত উপস্থিত হৈছে সমষ্টি পুনৰ নিৰ্ধাৰণ সন্দৰ্ভতো আলোচনা কৰিব শিৱসেনাৰ সৈতে মুম্বাইত উপস্থিত হৈছে অসম জাতীয় পৰিষদৰ নেতৃবৃন্দ সমষ্টি পুনৰ গঠনক লৈ লুৰিণজ্যোতি গগৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে অবৈধ বিদেশী নাগৰিকৰ আগ্ৰাসনে অসমত এটা ভয়াবহ পৰিৱেশৰ সৃষ্টি কৰিছে যি সময়ত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰা নাই সেই সময়তে আৰু যিবোৰ মৌলিক বিষয় আছিল বিশেষকৈ অসম চুক্তিৰ 6 নম্বৰ দফাৰ যোগেদি খিলঞ্জীয়া মানুহক ৰাজনৈতিক অধিকাৰ সুৰক্ষিত কৰা ভাষা কৃষ্টি সংস্কৃতি সুৰক্ষিত কৰাৰ যিটো দায়িত্ব এই দায়িত্ব কিন্তু দিল্লীয়ে কেন্দ্ৰীয় চৰকাৰে পালন নাই কৰা তাৰ বিপৰীতে হুলমূলকৈ কেন্দ্ৰীয় চৰকাৰে ইলেকশ্যন কমিশ্যনৰ লগত এই সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিষয়টো আগবঢ়াই লৈ যাব খুজিছে এই খৰখেদাকে লৈ যাব বিচৰা গোটেই কথাটো ষড়যন্ত্ৰমূলক আৰু ইলেকশ্যন কমিশ্যনে বিজেপিৰ মতে বিজেপিৰ ভোট বেংক ৰক্ষা কৰিবলৈ বিচৰা এই ষড়যন্ত্ৰকে হাত উজান দিছে তুষ্টিকৰণ দিছে কৰিছে গতিকে আমি এই সমগ্ৰ প্ৰক্ৰিয়াৰ বিৰোধিতা কৰিছো আজি পুনৰবাৰ ক'ব খুজিছো আগন্তুক দিন হোৱাৰ শুনানি হ'ব আমি কেতিয়াও সকলো বিৰোধী শিবিৰৰ ৰাজনৈতিক দলে ঐক্যবদ্ধভাৱে ক'ম যে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ যেতিয়ালৈকে সম্পূৰ্ণ নহ'ব যেতিয়ালৈকে বিদেশী নাগৰিকৰ নাম চিনাক্তকৰণ নহ'ব তেতিয়ালৈকে সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ব নালাগে আৰু এই যিটো সমষ্টি পুনৰ নিৰ্ধাৰণ এইটোৱে কেৱল মাত্ৰ বিজেপিৰ ভোট বেংক সুৰক্ষিত কৰিহে তেওঁলোকে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিব খুজিছে ইয়াত কোনো খিলঞ্জীয়া মানুহ ভূমিপুত্ৰৰ অসমীয়া মানুহৰ ৰাজনৈতিক ভৱিষ্যত সুৰক্ষিত কৰাৰ তেওঁলোকৰ চিন্তা আৰু পৰিকল্পনা নাই